हेलो एवरीवन, आज बहुत दिनों मूर एक रेसिपी लैसो मैं बनाई फुलकपी और माछर सहित टेगा आंजा खाबल पिछे भल रेसिपी तो बनाई भाविल शेयर करूँ तैयार देरी नक रेसिपी तो आगवा तारबाबे मैं केराही पाती मिठातेल दिलो। मिठातेल गरम हुआ इते मैं माछकेडोखर धुनिया फ्राई कर लैस। माछकेडोखरते मैं निमख और हालधी खानी मेरीनेट कर माछकेडोखर धुनिया फ्राई कर ललो। इतना एन प्लेट धुनिया नमाय लैसो और एकखिनि तलते मैं आलू और फुलकबीखिनि अकमान हाफ फ्राई कर लैस। बहुत समय भाजी थका ना अकमान भाजी पे नमाय रखी अकमान हालधी दीसूँ। हालधी दिले कलर तो भाल आहे। এয়া দুই মিনিটমান অকণমান ভাজি লৈ এতিয়া মই ধুনীয়াকৈ নমাই লৈছোঁ প্লেট এখনত। তেলটো পিছে বহুত কমি গ'ল সেইটো কাৰণে অকণমান এড কৰি লৈছোঁ। এতিয়া ইয়াতে মই গোটা জিৰা অকণমান এড কৰিছোঁ, লগতে আদা নহৰু পিঁয়াজ আৰু জলকীয়াৰ এটা পেষ্ট দিছোঁ। বহুত বেছি ব্যৱহাৰ কৰা নাই, পিঁয়াজ পিছে এটাই লৈছিলোঁ। গুটিখিনি ভালদৰে মিলাই দিছোঁ। এতিয়া ইয়াতে মই অকণমান ধনিয়া গুড়া দিছোঁ, অকণমান জিৰা গুড়া দিছোঁ, লগতে হালধি আৰু নিমখটো এড কৰি দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ ভাজি লৈছোঁ। অলপ সময় দুই মিনিটমান ভাজি লৈছোঁ। দুই মিনিটমান ভাজাৰ পাছত ইয়াতে মই বিলাহী দিছোঁ। সৰু চাইজৰ তিনিটা বিলাহী আছে ইয়াতে। এতিয়া বিলাহীটো সিজি যোৱালৈকে এইখিনি মই ভাজি থাকিম। ঢাকনখন লগাই দিলোঁ পাঁচ মিনিটমানৰ কাৰণে। এয়া পাঁচ মিনিটৰ পাছত দেখাইছোঁ, দেখিছেনে বিলাহীটো আমাৰ ধুনীয়াকৈ সিজি গৈছে। গোটেইখিনি ভালদৰে মিলাই লৈ এতিয়া ইয়াতে মই ভাজি ৰখা ফুলকবি আৰু আলুখিনি দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ মিলাই দিছোঁ। এতিয়া জুইটো মিডিয়াম কৰি এইখিনি মই ঢাকি দিছোঁ দহ মিনিটমানৰ কাৰণে। মাজতে এবাৰ দুবাৰমান লৰাই দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ মিলাই দিছোঁ। এইখিনি আমাৰ ভাজা হৈ গৈছে, দহ মিনিটৰ পাছত দেখাইছোঁ। এতিয়া ইয়াতে মই গৰম পানী দিছোঁ। পানীটো অকণমান মই বেছিকৈ ব্যৱহাৰ কৰিছোঁ। মাছৰ জোলখন সদায় অকণমান পনীয়া হ'লে ভাল লাগে ডাঠ হোৱাতকৈ। এতিয়া গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। লগতে মাছটো মই দিয়ে দিছোঁ। গোটেইখিনি ভালদৰে মিলাই দিছোঁ। এতিয়া মই জুইটো কমাই এইখিনি দহ মিনিটমানৰ কাৰণে মই সিজিবলৈ ৰাখি দিছোঁ। মাজতে মই ঢাকনখন দি দিছিলোঁ, এয়া দহ মিনিটৰ পাছত দেখাইছোঁ। দেখিছেনে এইখিনি আমাৰ সিজি সিজি পানীটো কমি গৈছে আৰু এইখিনি আমাৰ হৈয়ে গৈছে। একেবাৰে শেষত মই ধনিয়া দিছোঁ। মাছৰ আঞ্জাখনত ধনিয়া নিদিলে কিবা এটা কমি যেন লাগে। ধনিয়া দি আৰু এইখিনি মই উতলাই নাথাকোঁ, এইখিনি আমাৰ ৰেডি হৈ গৈছে। যদি আপোনালোকে মাছৰ আঞ্জাখন এনেকৈ বনাই খোৱা নাই, এদিন বনাই খাই চাবচোন, খাবলৈ বহুত বেছি ভাল পাব। সঁচাকৈয়ে কৈছোঁ, বহুত বেছিয়ে ভাল হৈছিলে। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব। আৰু যদি আপুনি মোৰ চেনেলটোত নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব।